Congress বিধায়ক জাকির হোসেন সেকদারক সিআইটিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া গৈছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত আইন ভংগৰ গোচৰত হাজিৰ হোৱাৰ নিৰ্দেশ সিআইটি 23 ফেব্ৰুৱাৰীত সিআইটিৰ কাৰ্যালয়ত হাজিৰ হবলৈ নিৰ্দেশ দিয়া হৈছিল জাকির হোসেন সেকদারক বিধানসভাৰ অধিবেশনৰ অজুহাতত 23 ফেব্ৰুৱাৰীত হাজিৰ হোৱা নাছিল বিধায়ক গৰাকী আজি সিআইটিৰ কাৰ্যালয়ত জাকির হোসেন সেকদার উপস্থিত হোৱাৰ সম্ভাৱনা আছে কাৰণ সিআইডিয়ে যেটো ইতিমধ্যে সমন জারি কৰিছিল 23 ফেব্ৰুৱাৰীত উপস্থিত হোৱাৰ হবলৈ নিৰ্দেশ দিছিল কিন্তু 23 ফেব্ৰুৱাৰীত বিধানসভাৰ অজুহাতত উপস্থিত হোৱা নাছিল আৰু আজি দিনটোত পুনৰবাৰ মাটি পঠোৱা যেটো গৈছে গতিকে সিআইডিৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ সম্ভাৱনা জাকির হোসেন সেকদার এই মুহূৰ্তত সিআইডিৰ কাৰ্যালয়ৰ পৰা আমাৰ সাংবাদিক ঋত্বিক কৌশিকৰ সৈতে পোনপটীয়া কৈ সংযোগ স্থাপন কৰিছো ঋত্বিক আপোনাৰ ওচৰলৈ আহিছো সিআইডিৰ সমন এগৰাকী কংগ্ৰেছী নেতালৈ জাকির হোসেন সেকদার আৰু 23 ফেব্ৰুৱাৰীত যেটো হাজিৰ হবলৈ নিৰ্দেশ দিছিল আৰু পুনৰবাৰ আজি দিনটোত আছে কিমান দূৰ সম্ভাৱনা আজি দিনটোত জাকির হোসেন সেকদারক তাত উপস্থিত হোৱাৰ ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে কংগ্ৰেছী বিধায়ক জাকির হোসেন সেকদারক সিআইডিয়ে সমন কৰিছিল 23 তাৰিখে কিন্তু বিধানসভাৰ থকাৰ কাৰণে উপস্থিত হোৱা নাছিল আৰু আজিৰ দিনটোত জাকির হোসেন সেকদারক পুনৰ সিআইডি কাৰ্যালয়ত উপস্থিত হোৱাৰ বাবে জাননী জাৰি কৰা হৈছিল আৰু তাৰ বাবে ইয়াত আৰক্ষীকে ধৰি সিআইডিৰ কাৰ্যালয়ত পেৰামিলিটাৰী ফৰ্চো চিআৰপিএফকো ইয়াত মোতায়েন কৰা হৈছে যাতে কোনো ধৰণৰ প্ৰতিবাদী কাৰ্যসূচীও যদি ইয়াত গ্ৰহণ কৰা হয় সেই প্ৰতিবাদী কাৰ্যসূচীও লুট কৰাৰ কাৰণে ইয়াত অসম আৰক্ষীৰ লগতে অৰ্ধসামৰিক বাহিনীকো নিয়োগ কৰা হৈছে তাৰ সমান্তৰালভাৱে আন এটা এই গোটেই গোচৰটো যিটো গোচৰ আছিল ৰাহুল গান্ধীৰ নেতৃত্বত ভাৰত জোৰো ন্যায় যাত্ৰাৰ সময়ত খানাপাৰাত যি ঘটনা সংঘটিত হৈছিল যি ঘটনাত আৰক্ষীৰ লগতে বিজেপি কৰ্মীৰ মাজতো যি খণ্ডযুদ্ধ হৈছিল তাৰ পিছতে বশিষ্ঠ আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰা হৈছিল আৰু গোচৰটো আছিল যে যি শান্তি পৰিস্থিতি বিনষ্ট কৰা ৰাজহুৱা সম্পত্তি ধ্বংস কৰা কৰ্তব্যত থকা আৰক্ষী হওক বা যি বিষয়াসকল আছে চৰকাৰী বিষয়াক কৰ্তব্যত বাধা প্ৰদান কৰা আৰু এই ক্ষেত্ৰত অকল জাকির হোসেন সেকদারেই নহয় যি বিধায়িনী দলৰ নেতা কংগ্ৰেছী বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়া সভাপতি ভূপেন বৰাকো সমন জাৰি হোৱা কৰা হৈছে দেৱব্ৰত শইকীয়াক অহাকালি 1 মাৰ্চ তাৰিখে চি আই ডি কাৰ্যালয়ত উপস্থিত হ'বলৈ জাননী জাৰি কৰা হৈছে তাৰ সমান্তৰালভাৱে ভূপেন বৰাকো 2 তাৰিখে শনিবাৰে উপস্থিত হোৱাৰ বাবে জাননী জাৰি কৰা হৈছে আৰু এই বিষয়টোত এতিয়া চি আই ডি কাৰ্যালয়ত যি এছ আই টি আছে সেই এছ আই টিয়ে গোটেই বিষয়টোৰ তদন্ত কৰি আছে বশিষ্ঠ থানাৰ পৰা হস্তান্তৰ কৰা হৈছিল গোচৰটোৰ তদন্তৰ দায়িত্ব আৰু বৰ্তমান সময়ত চি আই ডি কাৰ্যালয়ত এনেধৰণে আৰক্ষী অৰ্ধসামৰিক বাহিনীও মোতায়েন কৰা হৈছে যাতে কোনো প্ৰতিবাদী কাৰ্যসূচী বা অপ্ৰীতিকৰ পৰিস্থিতি যি সময়ত জাকির হোসেন সেকদাৰ বা আন লোকসকল আহি উপস্থিত হয় আৰু ঋত্বিক কৌশিক এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ সিহঁতে আপডেট আমাক জনোৱাৰ বাবে পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ যাম